हेलो फ्रेंड्स, की खबर चैनल मैं এটা অন্য ভিডিও লৈ আৰু আপোনালোকে চাই আছে ওয়ার্ল্ড কিং। ইস্টার্টিংতে কৈ দিওঁ যে ভিডিওটো কেৱল এন্টাৰটেইনমেন্ট পাৰপজৰ কাৰণে বনোৱা হৈছে, সো কোনে যাতে সিৰিয়াসলি বা গাত পাতি নলয়। শুনিছো এজন লৰাই যেতিয়া এজনী ছোৱালীৰ হয় কি শুনিছা বাৰু, এজন ল'ৰা এজনী ছোৱালী, সেই ল'ৰাজনে সেই ছোৱালীজনীক এনেকৈ ভাল পাই হয় যেতিয়া এনেকৈ ভাল পায়, কেনেকৈ ভাল পায় বাৰু আপুনি অলপমান বুজাই দিব নেকি? যেনেকৈ নিজৰ দেউতাকে নিজৰ ছোৱালী এজনীক ভাল পায়। চাৰি নেজিয়া গৰুজনী। বাইদেউ আপুনি কেলা প্ৰথমতে কথাটো ক'বলৈ ভালকে শিকক আৰু মাথা চাথা অলপমান লৰাব কথা ক'লে, তেতিয়াহে ভাল লাগে। আৰু কেলা এনেকেনো কোনে কথা কয়, যেতিয়া মই ভাগিবলৈ গৈছিলো ধেইত। আৰু নেগুৰ চাৰিডাল যে ওলোমাই লৈছে, সেই নেগুৰকেইডাল অকমান কেয়াৰ ল'ব। সপতা পৰি গৈছে টিকিলি টিকিলি। আৰু কথাটো ক'লে অলপমান বুজি পোৱাকে ভালকে ক'বচোন, কি মানে বেমাৰে পৰা মানুহ নিচিনা। যেতিয়া মই হাগিবলৈ যাওঁ তেতিয়া দুৱাৰখন মেলি থৈ দিওঁ আৰু মোক আহি কোনোবাই হেৰিখন দেখা পায়। গাইছ গাইছ নহয় 22 জীৱনটোত ইমান বেছি জেদি হৈ গৈছো। হয় কেলা দিয়াচোন, কিমান জেদি হৈছে মই শুনো এবাৰ। পিছৰ পৰা যদি গাড়ী এখন আহি কিনে যদি চাইড দিকে আটাও বাজি থাকে। হয় নেকি? আমাৰ ফালেতো আটা নাপাৰে গাড়ী, আমাৰ ফালে হৰণহে মাৰে। আৰু এই মুখ্য ৰাণী বাইদেউ গাড়ীয়ে আটা নাপাৰে, হৰণ মাৰে, হৰণ। যদি চাইড লাগে মোক বেলতে থৈ যাব লাগিব। আচ্ছা ৰহ, মই গাড়ী লৈ গৈ আছো, তই কেনেকে চাইড নিদিয় চাম। বেলতাই থৈ যাম যে লগতে পেলিও থৈ যাম। তথাপি চাইড নেদো। চাম নহয় তেতিয়া কেনেকে চাইড নিদিয়। কিয় চাইড দিম, নেদাও চাইড। নেলাগে চাইড, তোকচোন পেলিয়ে থৈ যাম, আৰু কিহৰ চাইড লাগে। নিজৰ জাগাৰ পৰা নিহিলো। ফুলি আছে ফুল, তই চিঙি আনি তেল অলপ দি ভাজি খাই থৈ দে। আমাক কি বাল কৰিব শুনাই আছো। মালা বনাই লোৱা। আমি মৃত দেহনে ভগৱান, ফুলৰ মালা পিন্ধিম যে। কেলা তই পিন্ধিল না 18ডাল মান বাক চুদি। চিংগেল আছে যদি অ' মাই জান মোকে পতাই লোৱা। আমাক কেলা পাগল কুকুৰে কামোৰা নাই নহয়। আজি ভিডিঅ'টো ইমানে। যদি ভিডিঅ' চাই অকমানো ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। চেনেলটো যদি নতুনকৈ আছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। চ' আজিলৈ ইমানে আছিল। আজি ভিডিঅ'টো মানে সৰু, মানে ইমান টপিক নাই, মই ভিডিঅ' বনোৱা মুড নাই তাৰমানে আজি। আৰু এনেকৈ ভাল ভাল ভিডিঅ' চাবলৈ বেল আইকনটো বজাই দিব। আৰু মই এইবিলাক ফ্ৰেণ্ডছ ফালে দিম কেলা।